অসমত হিমান্তরে চৰাই এটাও সুমাব নোৱাৰে। অসমক লৈ অমিত শাহৰ আন এক জুমলাবাজি। বুধবাৰে কলিকতাৰ এখন সভাত অংশ লৈ দেশৰ গৃহমন্ত্ৰী অমিত শাহে অসম আৰু বিদেশী ৰাষ্ট্ৰ বিশেষকৈ বাংলাদেশ সীমান্ত সিল কৰাক লৈ মিছা তথ্যৰে বক্তব্য ৰাখে। সভাখনত অমিত শাহে কৈছিল যে অসমৰ ৰাইজে বিজেপি চৰকাৰ প্ৰতিষ্ঠা কৰিলে, তাৰ পাছৰে পৰা সীমান্তৰে অনুপ্ৰৱেশ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল। এতিয়া সীমান্তৰে চৰাই এটাও পাৰ হ'ব নোৱাৰে। आसाम में आसाम की जनता ने भाजपा सरकार बना दी, आसाम की सरहदों से परिंदा भी पैर नहीं मार सकता। पिछे अमित शाहे अखमर बीजेपी सरकार सफलता जाहिर करिबोल गई आश्रय ललें मिसा तथ्यर। अमित शाहे कोर दरे अखमत हिमांतरे सराय एटा हुमाबो नुवार अवस्था होइ थका नाय। अखम आरो बांग्लादेशर हिमांत अंचल एतियाव बहु उन्मुक्त होइ आसे। গৃহ বিভাগৰ তথ্য অনুসৰি কাছাৰ করিমগঞ্জ খণ্ডৰ 4.35 কিলোমিটাৰ অসম বাংলাদেশ সীমান্ত কাঁইটীয়া তাৰ বেৰহীন হৈ আছে। ৰাজ্য চৰকাৰে অসম বাংলাদেশ সীমান্তৰ প্ৰায় অংশ কাঁইটীয়া তাৰৰ বেৰা নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি দাবী কৰিলেও কাছাৰ করিমগঞ্জ খণ্ডৰ লগতে ধুবুৰী মানকাছাৰ খণ্ডত মুঠ 3টা স্থানত এতিয়া উন্মুক্ত হৈ আছে। এই কথা গৃহ বিভাগৰ তথ্যতে প্ৰকাশ পাইছে। গৃহ বিভাগৰ তথ্য মতে উন্মুক্ত হৈ থকা সীমান্তৰ আন দুটা এলেকা হ'ল ডুমাবাৰী আৰু হৰিখা কুচিয়াৰকুল। তথ্য অনুসৰি অসম বাংলাদেশ সীমান্তৰ দৈৰ্ঘ্য হ'ল মুঠ 263 কিলোমিটাৰ। ইয়াৰ ভিতৰত এতিয়ালৈকে 190 কিলোমিটাৰ সম্পূৰ্ণৰূপে কাঁইটীয়া তাঁৰৰ বেৰা দিয়া হৈছে। 73 কিলোমিটাৰ এলেকা এতিয়াও উন্মুক্ত হৈয়ে আছে। উন্মুক্ত এলেকাসমূহৰ ভিতৰত ধুবুৰী, দক্ষিণ হালমৰা মানকাছাৰ ছেক্টৰৰ 8.35 কিলোমিটাৰ এলেকা ভৌগোলিক কাৰণত কাঁইটীয়া তাঁৰৰ বেৰা দিয়া সম্ভৱ নোহোৱাৰ বাবে উক্ত অঞ্চল উন্মুক্ত হৈ আছে। করিমগঞ্জ জিলাৰো 4.35 কিলোমিটাৰ বাংলাদেশৰ বিৰোধিতাৰ বাবে আজিলৈকে কাঁইটীয়া তাঁৰৰ বেৰা দিয়া সম্ভৱ হৈ উঠা নাই। আনহাতে নদী এলেকাত থকা 60.56 কিলোমিটাৰ অঞ্চল এতিয়াও সম্পূৰ্ণৰূপে উন্মুক্ত হৈ আছে। কেন্দ্ৰীয় চৰকাৰে নদী এলেকা সুৰক্ষাৰ বাবে উন্নত প্ৰযুক্তিৰ আধুনিক কেমেৰা স্থাপনকে ধৰি কেতবোৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি সদম্ভে ঘোষণা কৰিছিল যদিও প্ৰকৃততে আজিলৈকে নদী এলেকা সুৰক্ষিত হোৱা নাই, যাৰ ফলত নদী এলেকা এতিয়া হৈ পৰিছে চোৰাং ব্যৱসায়ীৰ ভূস্বৰ্গ। প্ৰতিদিনেই নদী এলেকাৰে বাংলাদেশলৈ চোৰাংভাৱে গৰু, ড্ৰাগছৰ পৰা আৰম্ভ কৰি বহু চোৰাং সৰবৰাহ হৈ আছে। ইফালে 2016 চনৰ অসম বিধানসভা নিৰ্বাচনৰ সময়ত বিজেপিৰ এটা প্ৰধান নিৰ্বাচনী ইছ্যু আছিল অসম বাংলাদেশ সীমান্ত সিল কৰা। কিন্তু দুবাৰ কৰি বিজেপি চৰকাৰে শাসন কৰাৰ পাছতো এই ক্ষেত্ৰত কোনো গুৰুত্ব প্ৰদান কৰা নাই, যাৰ ফলত আজিও উন্মুক্ত হৈ আছে অসম বাংলাদেশ সীমান্তৰ বৃহৎ এলেকা। ইয়াৰ পাছতো কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মিথ্যাচাৰৰ আশ্ৰয় ল'লে। গতিকে এতিয়া প্ৰশ্ন হয়, কেৱল মিছা কথা কৈয়ে চলি আছে নেকি বিজেপি দলটো? নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।